ফায়াৰফ্লাইজ ফিল্মছে বৰ ধুনীয়া এটা প্ৰজেক্ট লৈ আহিছে, চ'ল ফ্ৰেণ্ডছ, আৰু নামটোৱে যিটো আত্মাক চুই যাব পৰা এটা নাম, গতিকে কামটো খুবেই ভাল হ'ব জানো, ছিৰিজখন খুব ভাল হ'ব, যিহেতু প্ৰেমৰ ওপৰত বেছড, গতিকে সেই আত্মাৰ সম্বন্ধখিনিক বা গভীৰতাক চুব পৰাকৈ এটা কাম হ'ব। আৰু তাৰোপৰি আজি যিহেতু মিউজিক ৰিলিজ, মই গানকেইটাৰ কথা ক'বই লাগিব। বহ্নিমান ইমান টেলেণ্টেড, ভবা নাছিলোঁ আচলতে, প্ৰথম আহোঁতে সকলোৱে কৈ আছিল খুব ধুনীয়া গায়, খুব ধুনীয়া কম্পজিশ্যন হৈছে, কিন্তু আহি পেলাই যিটো শুনিলোঁ আৰু যিটো দেখিলোঁ সঁচাকৈয়ে বহুত টেলেণ্টেড, আৰু যি গানকেইটা গোটেইকেইটা বেলেগ বেলেগ ফ্লেভাৰৰ, তেওঁ নিজেই ইয়াত লাইভো গাইছে, আৰু যিটো ৰেকৰ্ডিং শুনিছোঁ প্ৰথম গানটোৱে, আৰু প্ৰতিটো কম্পজিশ্যন ইটোতকৈ সিটো সম্পূৰ্ণ বেলেগ। যিটো আধৰুৱা সপোন এইমাত্ৰ শুনিলোঁ, ৰক বেছ গান এটা, তাত ইমান ধুনীয়াকৈ দেৰবাৰীৰ আগত তেওঁ ফিউজন আনিছে, ইমান ধুনীয়া চিটাৰ সংযোজন কৰিছে, আৰু ইমান কম বয়সত এনেকুৱা এটা কাম কৰাটো সঁচাকৈ শলাগ ল'বলগীয়া, আৰু সম্ভাৱনাপূৰ্ণ যে তেওঁ এজন প্ৰতিভা সেইটো আমি এতিয়াই দেখিবলৈ পাইছোঁ। গতিকে আমি ভাবোঁ সাংস্কৃতিক জগতত তেওঁ এটা বিশেষ পৰিচয় দি যাবলৈ সক্ষম হ'ব, খুব ভাল কাম কৰিব। আৰু তেওঁৰ গায়কীত মই এটা কথা আটাইতকৈ বেছি ভাল পালোঁ, যে প্ৰতিটো উচ্চাৰণ তেওঁৰ গুড গুডকৈ স্পষ্ট, সেই কথাটো যিটো আজিকালি সাধাৰণতে নতুন বহু গায়কৰ বা গায়িকাৰ মাজত সেইটো দেখা নাযায়, কিন্তু তেওঁ উচ্চাৰণৰ দিশত বা তেওঁৰ যিটো আৱেগ বা যিখিনি এক্টিং থাকিব লাগে প্লে'বেকত, সেইখিনি সম্পূৰ্ণ তেওঁৰ মাতত আছে। গতিকে মই মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ, চ'ল ফ্ৰেণ্ডছ সকলোৰে আত্মাক চুই যাওক, অন্তৰক চুই যাওক, আৰু ফায়াৰফ্লাইজে আমাক আৰু ভাল ভাল কাম দি যাওক। বহ্নিমানলৈ বহুত বহুত শুভেচ্ছা। মৃণাল ডেকা খুব ভাল তেওঁ ডিৰেক্টৰ, গতিকে তেওঁৰ কাম ভাল হ'বই, আমি সকলোৱে চাম, আৰু আপোনালোকেও তেওঁলোকক মৰম দিয়ক, লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক, গতিকে আৰু আপোনালোকৰ মতামত দিবলৈ নাপাহৰিব। ধন্যবাদ।